28 days ফেটল চেলেঞ্জটো মোৰ সম্পূৰ্ণ হৈছিল আৰু মোৰ 4 ইঞ্চি কমিছে, লগতে মোৰ সম্পূৰ্ণ বডিৰ পৰা অলপ ফেট কমিছে। আৰু আৰু মোৰ আগত অলপ পিৰিয়ডছৰ সমস্যা আছিল, মই তাৰ পৰাও এতিয়া মানে বহুত পৰিমাণে নিৰ্মূল। মোৰ পেটৰ বিষ, অকণমান পেটৰ বিষ আৰু গেছৰ সমস্যা আছিল, আজিকালি মই তাৰ একো প্ৰব্লেম পোৱা নাই। আৰু মই এগৰাকী ষ্টুডেণ্ট হয়, মই হোষ্টেলত থাকোঁ যিহেতুকে, ফেমিলিয়া ডায়েট মই সম্পূৰ্ণৰূপে ফ'ল' কৰিব নাই পৰা, আৰু এক্সামৰ চেমিনাৰৰ কাৰণে মোৰ 4-5 দিনমান য়োগা কৰিব পৰা নাই, কিন্তু তাৰ ফলতো মই ইমান সোনকালে মানে এটা ভাল ফলাফল পাইছোঁ। গতিকে মই বহুত গ্ৰেটফুল মেম। আৰু আমি সকলোৱে ভাবোঁ মানে বেছিকে হেভি ৱৰ্কআউট কৰিলেহে যেন আমি মানে সোনকালে ফেট লছ কৰিব পাৰিম, কিন্তু তেনে কথা নহয়। মেমে আমাক বহুত সহজ আৰু সাধাৰণভাৱে মানে য়োগা শিকায়, সেইসমূহ কৰি যে ইমান সোনকালে ফলাফল লাভ কৰিছোঁ মই বহুত সুখী। আৰু মেমৰ কথাবোৰ শুনিলে বহুত ভাল লাগে, শুনি থাকিবলৈ মন যায়। আৰু এতিয়া মোৰ আগতকৈ বহুত মানে গাটো পাতল পাতল লাগি থাকে, ষ্ট্ৰেছ কম হয়, মানে বহুত ভাল, মই হেপ্পী আৰু মোৰ স্কিনলৈ গ্ৰ' আহিছে যেন মোৰ ফিল হৈছে। আৰু মই মানে বহুত বহুত ভাল ফলাফল পাইছোঁ বুলি ক'ব পাৰিম, যিহেতুকে 28 দিনৰ ভিতৰত মই 4-5 দিন কৰাও নাই আৰু মই সম্পূৰ্ণৰূপে ডায়েট ফ'ল' কৰিবলৈ কৰাও নাই, তাৰ ফলতো মই ইমান ভাল ফলাফল পাইছোঁ। মেম বহুত বহুত মই গ্ৰেটফুল আৰু থেংক ইউ, বহুত বহুত থেংক ইউ।